নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হলে পুনৰ হাতত অস্ত্ৰ তুলি লোৱাৰ হুংকাৰ আলোচনাপন্থী আলফা নেতা জিতেন দত্তৰ। ডিগবৈ থানা চৌহদত আৰক্ষী নিৰাপত্তাৰক্ষীৰ ব্যস্তনীৰ মাজতেই হুংকাৰ জিতেন দত্তৰ। যদি বিলখন গ্ৰহণ কৰে, আকৌ কৈছো আজি আমি আলোচনা টেবুলৰ পৰা আঁতৰি আহিম, যুদ্ধবিৰতি ভংগ কৰি। ডিগবৈ থানা চৌহদতে যুদ্ধবিৰতি ভংগৰো হুংকাৰ দিলে জিতেন দত্তই। অসমত অসমীয়াকে সংখ্যালঘুত পৰিণত কৰাৰ ষড়যন্ত্ৰ ৰচিলে ওলাই আহিব আলোচনাৰ টেবুলৰ পৰা। যুদ্ধবিৰতি ভংগ কৰা আৰু এটা সহস্ৰ সংগঠনে যুদ্ধবিৰতি ভংগ কৰা মানে পুনৰ যুদ্ধলৈ যোৱা, এইটো কোনো লোকঢাক নহয়। যিদিনাই গৃহীত হ'ব নাগৰিকত্ব সংশোধনী আইন, সিদিনাৰ পৰাই পুনৰ আৰম্ভ হ'ব আলফাৰ সংগ্ৰাম। আৰু এইবাৰ সংগ্ৰাম হ'ব পূৰ্বতকৈ ভয়াৱহ। এইবাৰ সংগ্ৰামত যোগ দিব অসমৰ হাজাৰ হাজাৰ যুৱকে। যদি আমি যুদ্ধলৈ যোৱাৰ প্ৰস্তুতি চলাওঁ, তেতিয়াহ'লে আগৰ নিচিনা হয়, এইবাৰ অসমৰ হাজাৰ হাজাৰ যুৱক যুদ্ধলৈ যাবৰ কাৰণে প্ৰস্তুত হৈ আছে। নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ জিতেন দত্তৰ বিৰুদ্ধে ৰুজু হৈছিল ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ। শুকুৰবাৰে ডিগবৈ থানাত হাজিৰ হৈছিল আলোচনাপন্থী আলফা নেতাজন। জেৰাৰ পিছতে এনেদৰে যুদ্ধবিৰতি ভংগ কৰি পুনৰ হাতত অস্ত্ৰ তুলি লোৱাৰ হুংকাৰ দি জিতেন দত্তৰ মন্তব্য চৰকাৰে সিদ্ধান্ত লওক। কি কৰিব অসমৰ যুৱকে? হাতত বন্দুক তুলি ল'ব নে অসমত অসমীয়াক আত্মসন্মানৰ সৈতে জীয়াই থাকিবলৈ দিব? আমি সহস্ৰ সংগঠন কৰা, আমি অহিংস বিশ্বাসী নাছিলোঁ, সহস্ৰ সংগঠন বিশ্বাসী আছিলোঁ। গতিকে যুদ্ধবিৰতি ভংগ কৰা মানে পুনৰ যুদ্ধলৈ যোৱাৰ পথলৈ চলোৱা। গতিকে এতিয়া ৰাষ্ট্ৰই নিৰ্ধাৰণ কৰক, অসমীয়া জাতিয়ে পুনৰ যুদ্ধলৈ যাব নে আত্মসন্মান সহকাৰে জীয়াই থকাৰ আমাৰ অধিকাৰ দিব। জিতেন দত্ত থানাত হাজিৰ হোৱাৰ পিছতে ডিগবৈ থানাত উপস্থিত হৈ আলোচনাপন্থী আলফা নেতা প্ৰবাল নেওগৰ ঘোষণা। জিতেন দত্তই যি কৈছে সেয়াই আলোচনাপন্থী আলফাৰ সিদ্ধান্ত। এজন হাজাৰ হাজাৰজন অসম সন্তানৰ কণ্ঠখিনি, মনৰ কথাখিনি জিতেন দত্তৰ কণ্ঠই ওলাইছে। আকৌ অস্ত্ৰ ল'ম বা আকৌ, এই কথাটো সত্য। নিজৰ ভেটি নিজৰ মাটিত সগৌৰৱে জীয়াই থকাৰ তাৰণাত, আত্মৰক্ষাৰ তাৰণাত স্বাভাৱিকতে অস্ত্ৰই তুলি ল'ব। হিন্দু বাংলাদেশীক নাগৰিকত্বৰ বিৰুদ্ধে কাৰ্যত যুদ্ধ ঘোষণা কৰিলে জিতেন দত্তই। গণতান্ত্ৰিক আন্দোলন আৰম্ভ কৰি অহা 20 জুনত ৰাভা দিৱসৰ দিনাই এখন গণ সমাৱেশৰ আয়োজন কৰিছে আলোচনাপন্থী আলফাই। অস্ত্ৰ তুলি লোৱাৰ ভাবুকিৰে জিতেন দত্তই দিয়া সকিয়নি চৰকাৰে কৰ্ণপাত কৰিবনে নে ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধত গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিব জিতেন দত্তক? ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।